হেল্ল' ফ্ৰেণ্ডছ, গুড মৰ্ণিং। মোৰ মিনি ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। এফালে মই এতিয়া ৰাতিপুৱা ৰেডি হৈছোঁ। আজি হৈছে মাঘৰ 1 তাৰিখ। এইফালে এতিয়া আমি নামঘৰলৈ যাব ওলাইছোঁ আৰু ভিডিঅ'টো যাওঁতে অকণমান দেৰি হৈছে বাৰু, কিন্তু এইটো 1 মাঘৰে ভিডিঅ'। এইফালে বেটি মানুহ, মই আৰু মানুহজন যাওঁ। এইফালে দেখিছেনে বাপেক আৰু জীয়েক ধুনীয়াকৈ নামঘৰৰ ভিতৰলৈ সোমাই গৈ আছে। আমিও এতিয়া সোমাই যাওঁ, বিহু বুলি সেৱা এটা লৈ যাওঁ। আৰু এইফালে নামঘৰৰ পৰা ধুনীয়াকৈ আহিলোঁ আৰু আলহী আহিছে। তাকে পিঠা পনা দি চাহ অকণমান দিওঁ বোলো। আমাৰ লগৰবিলাক আহিছে আৰু মানুহজনৰ লগৰবিলাক। আৰু এইফালে আইতাকো আহিলে, দেখিছেনে বেটি মানুহ নতুন ফ্ৰক আনি দিলে। আৰু এইফালে মায়ে ধুনীয়াকৈ ঘিলা পিঠা বনাই আছে, এয়া ধুনীয়াকৈ আলহীৰ কাৰণে দিবলৈ। আৰু এইফালে এতিয়া দি লওঁ বলক। চাহ, লাডু আছে, বিস্কুট, তিলৰ লাড়ু, নাৰিকলৰ লাড়ু, পিঠাৰ সৈতে তেনেকৈ দি লওঁ। আৰু এইফালে আমাৰ আতয়হঁত এয়া ধুনীয়াকৈ বহি আছে আৰু এতিয়া চাহটো দি লওঁ বলক। আৰু এইফালে এতিয়া একেবাৰে গধূলি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। এইফালে মা বেটি মানুহ ধুনীয়াকৈ বহি আছে বাহিৰতে। আৰু ব্ৰইলাৰ লেগ পিচ এডোখৰ আছিলে, সেইডোখৰকে মানে বইল কৰি আছোঁ। আৰু মা আৰু বেটি মানুহ ধুনীয়াকৈ বহি আছে আৰু বাহিৰতে বোলে আজি বনাই পেলাই খাব, গাহৰি পুৰিব, ব্ৰইলাৰ পুৰি এনেকৈ দৰে খাম আৰু বুলি কৈছে মায়ে বাহিৰতে, সেইকাৰণে বাহিৰত বনাই আছোঁ। আৰু এইফালে মাংস মেৰিনেট কৰি থৈছোঁ, এইফালে পুৰিবলৈ দিছোঁ। ইয়াত দেখিছেনে কেইডোখৰ ব্ৰইলাৰ মাংস হয়, তাৰপিছত গাহৰি মাংস কেইডালমান পুৰিব। আৰু এনেদৰে বাহিৰতে খাই ভাল লাগে বোলে, সেইকাৰণে মায়ে দেখিছেনে ধুনীয়াকৈ পুৰি আছে। আৰু এইফালে ৰাতি এতিয়া ভাত খাবলৈ হ'ল। এবাৰ বেটি মানুহক প্ৰথম খুৱাই লওঁ। কণী এটা বইল কৰি দিছোঁ আৰু মিক্স চব্জি এখন, তাইক ব্ৰইলাৰ মাংস নোখোৱাওঁ। আৰু এইফালে আমাৰ চব্জি ধুনীয়াকৈ হৈ গৈছে আৰু মাহঁতে বাহিৰত গাহৰি বনাই আছিলে, হৈ গ'ল। এতিয়া বাঢ়ি পেলাই দিছোঁ ধুনীয়াকৈ। ব্ৰইলাৰ মাংস আছে, লেগ পিচ এডোখৰ মানুহজনৰ থালি এখন, আৰু গাহৰি মাংস আছে, দাইলো আছে আৰু পোৰা মাংস। এয়া ধুনীয়াকৈ মানুহজনক সজাই দিছোঁ। তাৰপিছত আমি খাম আৰু মা দুজনীৰ লগত মই বেটি মানুহ খুৱাই ল'লোঁ। আৰু মাও বিহু বুলি আহিলে আৰু জীয়েকৰ ঘৰত এদিন থাকিবলৈ। আৰু মোৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি দিছোঁ। চাই ভাল লাগিলে লাইক, শ্বেয়াৰ, কমেণ্ট, ছাবস্ক্ৰাইব কৰিব। বাই বাই, গুড নাইট।